হেল্ল বন্ধুসকল, মই আজি দেখুৱাম, মই বাইক এখন কিনিছোঁ, মোৰ পছন্দৰ ৰঙা বাইক এখন কিনিছোঁ। মই কেনেকৈ দুখ কষ্ট সহ্য কৰি আৰু কেনেকৈ ল'বলৈ সক্ষম হ'ল সেইকেইটা কৈ দিম। এই বাইকটো কিনিবলৈ বহুত কষ্টেদি মই কিনিছোঁ আৰু কিনিবলৈ সক্ষম হ'ল। মই তেল কম খোৱা আৰু বেছি দূৰলৈ আৰু বেছি মোৰ মানে কম খৰচত চলিব পৰাকৈ মই বাইকটো কিনিম বুলি ভাবিছিলোঁ। আজি মনটো ইমানেই ভাল লাগিছে, বুজাই ক'ব নোৱাৰোঁ, আৰু বহুত কষ্টেদি মই বাইকটো আজি ল'লোঁ। বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো চাওক, ৰঙা বাইক, এইটো TVS বাইক লৈছোঁ। এইটো চাওক, বহুত ধুনীয়া লাগিছে। এইটো চাওক, TVS বাইক তেল কম খায়। এইটো চাওক, চব ভালেই আছে, চকাবোৰো বঢ়িয়া হৈ আছে। এইটো চাওক, এইটো চাওক, বলগো ভাল হৈ আছে। এইটো চব ইণ্ডিকেটৰ নতুন। এইটো চা ইমান ধুনীয়া লাগিছে, চব বঢ়িয়া হৈ আছে, অকে হৈ আছে। এইটো চাওক, এইটো চাওক, এই বাইকটো মই আজি লৈছোঁ, বহুত কষ্টৰ মাজেদি লৈছোঁ। ৰজাবাৰী তিনিআলিত মই পাণ দোকান আৰু চেলুন কৰোঁ। মই চুলি কাটোঁ, চুলি কাটিয়েই মই এই বাইকটো লৈছোঁ। জীৱনত মই আজি প্ৰথমবাৰ বাইক চুই পাইছোঁ। মই বেলেগৰ বাইক নুচুওঁ, বেলেগৰ বাইক মই নচলাওঁ। মই যিমান পাৰে নিজে কষ্ট কৰি কিনি নিজে ধন গতি মই বাইক লৈয়ে চলাম। এনেকৈ মই জীৱনত প্ৰথমবাৰ আজি দিনটোত মই বাইক লৈছোঁ। এইটো চাওক কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। ভিডিঅ'টো ভাল লাগিলে তলত ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। আজি ভিডিঅ'টো ইমানেই, ধন্যবাদ।